নমস্কাৰ এক বিশেষ বিষয় লৈ মই পাপৰি আপোনালোকক স্বাগতম জনাইছো আজি প্ৰসংগ হৈছে জ্ঞানব্যাপী মসজিদ এতিয়া কথা হৈছে আজি যেহেতু হুনানি দিয়া হল তাৰ ইতিমধ্যে আমি জনাব বিচাৰিছো প্ৰথমতে আপডেটখিনি জনাই লব বিচাৰিছো যে আজিৰ দিনটো আসলতে এলাহাবাদ উচ্চ ন্যায়ালয়ে কি নিৰ্দেশ দিলে এলাহাবাদ উচ্চ ন্যায়ালয়ে কি অনুমতি দিছে সেয়া আমি আপোনালোকক জনাব বিচাৰিছো এএছআইক অনুমতি দিয়া হৈছে পুৰাতত্ব বিভাগক জৰীপৰ বাবে অনুমতি প্ৰদান কৰা হৈছে আৰু এয়া হৈছে এক প্ৰকাৰ যিসকলে সেই জ্ঞানবাপী মসজিদত পূজা কৰিব বিচাৰিছিল অৰ্থাৎ এক প্ৰকাৰ ক'বলৈ গ'লে হিন্দু সকলৰ বাবে এক জয় বুলি আজিৰ দিনটোত ক'ব পাৰি কাৰণ এতিয়া তাৰ জৰীপৰ নিৰ্দেশ দিয়া হৈছে অৰ্থাৎ জৰীপ চলাব পাৰিব এএছআই পুৰাতত্ব বিভাগে জৰীপ চলাব পাৰিব এইখিনি এটা কথা উল্লেখ কৰিছোঁ যে মুছলিম পক্ষই তেওঁলোকৰ আবেদন তেওঁলোকে দিছিল আৰু সেই আবেদনত তেওঁলোকে উল্লেখ কৰিছিল যিহেতু শিৱ মন্দিৰৰ তাত পোৱা বুলি যি কথা কোৱা হৈছে বা শিৱলিংগ এটা পোৱা বুলি যেতিয়া কোৱা হৈছে সেই প্ৰসংগত মুছলিম পক্ষই এটা কথা কৈছিলে যে তাত কোনো শিৱলিংগ নাই আৰু শিৱলিংগ নহয় সেয়া এটা পানীৰ ফোৱাৰাহে মাত্ৰ গতিকে সেই কথাখিনি বা এই যি মছজিদ জ্ঞানব্যাপী মছজিদেই হয় ইয়াত কোনো মন্দিৰৰ অস্তিত্ব নাই বুলি তেওঁলোকে এক আবেদন কৰিছিল আৰু সেয়া খাৰিজ কৰা হৈছে আৰু কোৱা হৈছে যে এতিয়া জৰীপ কৰিব পাৰিব এইখিনিতে উল্লেখ কৰিম যে এই জ্ঞানব্যাপী মছজিদক লৈ বিতৰ্কৰ সৃষ্টি 1991 চনৰ পৰাই আৰম্ভ হৈছে 18 আগষ্ট 2021 এই সমগ্ৰ বিষয়টো প্ৰথমবাৰলৈ এনেধৰণে পোহৰলৈ আহিছিল যি বিষয়ে সমগ্ৰ দেশ টোলপাৰ লগাইছিল যেতিয়া কেইগৰাকীমান মহিলাই 5 গৰাকী মহিলাই যেতিয়া তাত পূজা কৰিবৰ বাবে আদালতৰ দুৱাৰস্থ হৈছিল তেওঁলোকে কৈছিল যে সেয়া জ্ঞানব্যাপী মছজিদ নহয় তাত কাশী বিশ্বনাথ মন্দিৰ আছে গতিকে আমি তাত পূজা কৰিব বিচাৰোঁ গতিকে সেই সময়ছোৱাৰে পৰা সমগ্ৰ বিষয়টোৱে সংবাদ শিৰোনাম গ্ৰহণ কৰিছিল চৰ্চিত হৈ পৰিছিল আৰু তাৰ পিছৰে পৰা আদালতৰ দুৱাৰস্থ হৈছিল আদালতৰ কিছু স্থগিতা দেশ আছিল সেই সময়ছোৱাত ষ্টে অৰ্ডাৰ দিছিল কাৰণ মুছলিম পক্ষৰ তৰফৰ পৰাও যিহেতু তেওঁলোকৰ আবেদন আছিল গতিকে গোটেই প্ৰক্ৰিয়াটো চলি থাকোঁতে 2022 চনৰ এপ্ৰিল মাহত এটা নিৰ্দেশ দিছিলে সুপ্ৰিম কোৰ্টে যে তাত ভিডিঅ'গ্ৰাফি কৰিব পাৰিব সেই ভিডিঅ'গ্ৰাফীৰ সময়ছোৱাত পোহৰলৈ আহিছিল যে ভিতৰচৰা য'ত মছজিদৰ উজু কৰা হয় সেই উজু স্থলীত এটা শিৱলিংগ পোৱা গৈছে শিৱলিংগ পোৱা গৈছে তাৰোপৰি দেৱালত ত্ৰিশূল পোৱা গৈছে তাৰোপৰি মন্দিৰৰ ঘণ্টা তাত পোৱা গৈছে এনেকুৱা ধৰণে যেতিয়া গোটেই কথাখিনি লাহে লাহে পোহৰলৈ আহিছিল সমগ্ৰ বিষয়টোৱে এক প্ৰকাৰ গোটেই প্ৰক্ৰিয়াটোতে যেন বহু প্ৰশ্নৰ সৃষ্টি কৰিছিল এটা দাবী আছিল পূৰ্বৰে পৰা যে ঔৰংগজেৱৰ শাসনকালত সেই যি কাশী বিশ্বনাথ মন্দিৰ সেয়া ভাঙি তাত মছজিদ নিৰ্মাণ কৰা হৈছিলে গতিকে পুনৰ এবাৰ ক'ব পাৰি যে এই গোটেই কথাখিনিয়ে যেন আকৌ এবাৰ পোহৰলৈ আহিবলৈ আৰম্ভ কৰিলে গোটেই কথাখিনিক লৈ হিন্দু সমাজ বা মুছলিম সমাজে নিজৰ নিজৰ তেওঁলোকৰ যিখিনি তেওঁলোকৰ যুক্তি আছে সেই যুক্তি তেওঁলোকে আদালতৰ সন্মুখত তেওঁলোকে ৰাখিলে কিন্তু অৱশেষত আজিৰ দিনটোৰ যিখিনি আজি 3 আগষ্ট আজিৰ যিটো শুনানি প্ৰক্ৰিয়া মতে আমি ইতিমধ্যে কৈছোঁ যে এলাহাবাদ উচ্চ ন্যায়ালয়ে এই নিৰ্দেশ দিছে অনুমতি প্ৰদান কৰিছে যে তাত এতিয়া জৰীপ আৰম্ভ কৰিব পাৰিব আজি কিছুদিন পূৰ্বে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে কৈছিল যে যদি সেয়া মছজিদ হয় তেতিয়াহ'লে ভিতৰত ত্ৰিশূল ক'ৰ পৰা আহিল দেৱালত ত্ৰিশূল ক'ৰ পৰা আহিল গতিকে জ্ঞানবাপী মছজিদ কোৱাটো ভুল হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল গতিকে লগতে এই কথাও তেওঁ উল্লেখ কৰিছিলে যে যিহেতু গোটেই কথাখিনি এক প্ৰকাৰ স্পষ্ট যে সেয়া কাশী বিশ্বনাথ মন্দিৰে আছিলে গতিকে তাত ঔৰংগজেৱৰ শাসনকালছোৱাত তেওঁ ভাঙি তাত মছজিদ নিৰ্মাণ কৰিছিল য'ত আনকি মন্দিৰৰ অৱশিষ্ট পোৱা গৈছে গতিকে মুছলিম সমাজেও অন্তত ঐতিহাসিক যিটো ভুল আছিল সেই ভুলটোক মানি সকলোৱে যাতে এই কথাখিনিত আগবাঢ়ি আহে আৰু সহমত দিয়ে বা সহমত তেওঁলোকে ৰাখে এনেকুৱা ধৰণৰ এটা কথা কোৱা হৈছে কিন্তু এটা কথা হৈছে যে এই কথাখিনি কিমান সহজভাৱে লোৱা হ'ব কিন্তু যিয়ে নহওক এতিয়া যিহেতু জৰীপ আৰম্ভ হ'ব এই জৰীপত যিখিনি কথা এতিয়া চলি আহিছে ভিডিঅ'গ্ৰাফীত যিখিনি পোৱা গৈছে বা মানুহৰ মুখে মুখে যিখিনি চলি আহিছে এতিয়া অন্ততঃ পুৰাতত্ত্ব বিভাগৰ এই জৰীপত সকলোখিনি কথা স্পষ্ট হ'ব এয়া জ্ঞানব্যাপী মছজিদ নে এয়া কাশী বিশ্বনাথ মন্দিৰ গতিকে গোটেই কথাখিনি তেতিয়া পোহৰলৈ আহিব যেতিয়া জৰীপ আৰম্ভ হ'ব কিন্তু আমি কৈছোৱে যে এই বিতৰ্ক আৰম্ভ হৈছিল 1991 চনৰ পৰা 2021 চনৰ 18 আগষ্টত তেতিয়া গোটেই কথাখিনি পোহৰলৈ আহিছিল বা সকলোৱে এই গোটেই কথাখিনি দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছিল কেইগৰাকীমান মহিলাই যেতিয়া তাত পূজা অৰ্চনা কৰিবৰ বাবে তেওঁলোকে অনুমতি প্ৰদান কৰিছিল এইখিনিতে উল্লেখ কৰিম কেইটামান চন 1993 চনত এলাহাবাদ হাইকৰ্টে সেই সময়খিনিত গোটেই প্ৰসংগটোকে আনকি তেওঁলোকে স্থগিত ৰাখিছিল 2018 চনত সুপ্ৰিম কোৰ্টে ষ্টে অৰ্ডাৰ দিছিল আৰু 6 মাহৰ এক বৈধতা তেওঁলোকে উল্লেখ কৰিছিল 2019 চনত বাৰাণসী কোৰ্টে গোটেই যিটো বিষয় আছিল সেই বিষয়টোৰ ওপৰত পুনৰ এবাৰ তেওঁলোকে শুনানি আৰম্ভ কৰিছিল 2021চনত ফাষ্ট ট্ৰেক কোৰ্টে জ্ঞানবাপী পুৰাত
প্রত্নতত্ত্বর বিভাগক তেওঁলোকে তাত জরিপ করবর বাবে এক প্রকার অনুমতি দিছিল এপ্রিলর 2022ত কিন্তু ভিডিওগ্রাফির তাত আদেশ দিয়া হৈছিল নির্দেশ দিয়া হৈছিল যে ভিডিওগ্রাফি করব পারিব বা সার্ভে করব পারিব 2022ত জ্ঞানব্যাপীর যে সার্ভে হৈছিল সেই সার্ভে সময়ছোৱাত তাত শিবলিঙ্গৰ অবস্থিতি ধরা পৰিছিল 2022ৰ 7 মে'ত শিবলিঙ্গ পোৱাৰ তেওঁলোকে এটা দাবী কৰিছিল যে ভিতৰত এটা শিবলিঙ্গ আছে যিটো তাত থকা মুছলিম সমাজে উল্লেখ কৰিছিল যে সেয়া শিবলিঙ্গ নহয় পানীৰ এটা ফোৱাৰ আহে 8 জুলাই 2022ত জিলা আদালতৰ যি নিৰ্ণয় আছে যি তেওঁলোকৰ নিৰ্দেশনা আছে তালৈ অপেক্ষা কৰিবলৈ কৈছিল আৰু তেতিয়াৰ পৰাই প্ৰক্ৰিয়াটো এনেধৰণে আইনী যুঁজৰ মাজেৰে চলি আছিল আৰু আজি 3 আগষ্ট 2023ত এই কথাখিনি স্পষ্ট ৰূপত কোৱা হৈছে আমি পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিম এলাহাবাদ উচ্চ ন্যায়ালয়ে অনুমতি প্ৰদান কৰিছে ASIৰ জৰিপত আৰু এয়া মুছলিম পক্ষৰ আবেদন খাৰিজ কৰা হৈছে প্ৰাৰ্থনাৰ অধিকাৰ বিচৰা পক্ষৰ বাবে এয়া এক বিজয় হিন্দু পক্ষৰ বাবে এক বৃহৎ জয় বুলি ক'ব পাৰি এতিয়া কোৱা হৈছে যে মন্দিৰৰ ওপৰত মছজিদ নিৰ্মাণ হৈছিল নে নাই সেয়া কিন্তু ওলাব জৰিপৰ অন্ততে ইয়াৰে সৈতে মই বাপুৰে বিদায় লৈছোঁ নমস্কাৰ।